মৰাণত হিট এণ্ড ৰাণৰ ঘটনা। 4 কিলোমিটাৰ পৰ্যন্ত এখন বাহনে চোঁচৰাই নিলে এজন লোকক। মূৰমূৰ্ষু অৱস্থাত লোকজনক উদ্ধাৰ কৰিছে আৰক্ষীয়ে, কিন্তু পিছত যুৱকজনৰ মৃত্যু হয়, লোকজনৰ মৃত্যু হয়। নিহত লোকজনৰ পৰিচয় এতিয়া উদ্ধাৰ হোৱা নাই। মৰাণৰ ট্ৰেফিক পইণ্টৰ কাষত প্ৰথমে এখন ইন’ভাই খুন্দিয়াইছিল লোকজনক, আৰু তাৰ পিছত বিপৰীত দিশৰ পৰা অহা এখন ছুইফ্ট ডিজায়াৰে লোকজনক 4 কিলোমিটাৰ পৰ্যন্ত চোঁচৰাই লৈ যায়। লগে লগে তিলৈ FRUত লোকজনক ভৰ্তি কৰায় যদিও চিকিৎসকে মৃত ঘোষণা কৰে। এই দুৰ্ঘটনা সংঘটিত কৰিয়েই বগা ৰঙৰ ইন’ভাখন শিৱসাগৰৰ দিশে পলায়ন কৰাৰ লগতে বগা ৰঙৰ ছুইফ্ট ডিজায়াৰখন ডিব্ৰুগড়ৰ দিশে পলায়ন কৰে। হিট এণ্ড ৰাণৰ এটা ভয়ংকৰ তথা শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। স্থান হৈছে মৰাণ। 4 কিলোমিটাৰ পৰ্যন্ত এখন বাহনে চোঁচৰাই নিলে এজন লোকক। মূৰমূৰ্ষু অৱস্থাত লোকজনক উদ্ধাৰ কৰা হয়, হাস্পাতালত ভৰ্তি কৰা হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে লোকজনক, কিন্তু এতিয়াও মৃত লোকজনৰ পৰিচয় উদ্ধাৰ কৰিব পৰা হোৱা নাই। মৰাণৰ ট্ৰেফিক পইণ্টৰ কাষত প্ৰথমে এখন ইন’ভাই খুন্দা মাৰিছিল, আৰু তাৰ পিছতে বিপৰীত দিশৰ পৰা অহা এখন ছুইফ্ট ডিজায়াৰে লোকজনক 4 কিলোমিটাৰ পৰ্যন্ত চোঁচৰাই লৈ যায়। তিলৈ FRUত লোকজনক ভৰ্তি কৰোৱা হয়। অতি সংকটজনক অৱস্থাত, মূৰমূৰ্ষু অৱস্থাত কিন্তু চিকিৎসকে মৃত ঘোষণা কৰে। ইফালে দুৰ্ঘটনা সংঘটিত কৰিয়েই বগা ৰঙৰ ইন’ভাখন শিৱসাগৰ দিশে পলায়ন কৰে, লগতে বগা ৰঙৰ ছুইফ্ট ডিজায়াৰখন ডিব্ৰুগড় দিশে পলায়ন কৰা বুলি জানিব পৰা হৈছে। আমাৰ চবু আগতে হ'ল, একচুৱেলি ইন’ভা এটা মাৰি থৈ গ'ল। আমি স্পটতে আছিলোঁ, মানুহজন আমি যেতিয়া এক্সিডেণ্টৰ চাউণ্ডটো শুনি পালোঁ, ঘৰৰ ওচৰত যেতিয়া চাইছোঁ মানুহজন কঁপি আছে। আমি চেহেৰাটো চাওঁ বুলি কৈ নিজৰ মোবাইলৰ টৰ্চটো জ্বলাই ফেচটো চাব লৈছে। ফেচটো চাব লওঁতে কি হ'ল, সিফালৰ পৰা আৰু এটা গাড়ী আহি আছিলে, আপোনাৰ ছুইফ্ট ডিজায়াৰ আছিলে। ছুইফ্ট ডিজায়াৰটো আমি ৰখাবলৈ চেষ্টা কৰিলোঁ, ইয়াত বডি পৰি আছে ৰখি দিয়ক বুলি। নাই, ছুইফ্ট ডিজায়াৰটো আমাকো মাৰি ধৰি যাব লৈছিলে, কিন্তু আমিতো চাইড হৈ দিলোঁ। কিন্তু যোনটো বডি পৰি আছিলে, সেই বডিটো সেই গাড়ীটোতে লাগি ধৰিলে, মহতিয়াই সেই গাড়ীটো তিললৈকে পোৱাই দিছে বুলি। আমি আহি থানাত ইনফৰ্মেশ্যন দিলোঁ, আলপিটো যাতে ধৰা পৰক আৰু মানুহজনক। আমি তিলৈ যেতিয়াকৈ পাইছোঁ, চাইছোঁ ছাৰৰ লগত যে নাই, মানুহজনকো গোটেই মুখৰ অৱস্থাই নাই, বডিত যিবোৰ কাপোৰ আছিলে কাপোৰবোৰো চাই দিয়ে। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আছে আমাৰ সৈতে, আমি অধিক খবৰ লাভ কৰিম। ঋষেশ্বৰ, এটা অকল্পনীয় এটা অভাৱনীয় দুৰ্ঘটনা সংঘটিত হৈছে। 4 কিলোমিটাৰ, এয়া কোনো ধেমালি কথা নহয় যে 4 কিলোমিটাৰ চোঁচৰাই লৈ গৈছে, কিন্তু ছুইফ্ট ডিজায়াৰ চালকজন অৱগত আছিল নে নাই সমগ্ৰ বিষয়টোত সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম, লগতে লোকজনৰ পৰিচয় এইখিনি মুহূৰ্তত উদ্ধাৰ হৈছে নে নাই। ঋষেশ্বৰ, হয় নিশ্চয়কৈ, এক অভাৱনীয় পৰিস্থিতিৰ এক অভাৱনীয় দুৰ্ঘটনা বুলি ক'ব লাগিব। দুখনকৈ বাহনে খুন্দিয়ালে এজন লোকক, আৰু লোকজনৰ ইতিমধ্যে মৃত্যু হৈছে। আৰু মৰাণ নগৰৰ মাজমজিয়াতে এই ঘটনাটো সংঘটিত হৈছিল। নিশা প্ৰায় 10:30 সময়তে ঘটনাটো সংঘটিত হৈছিল, আৰু ঘটনাটো প্ৰথমে এখন ইন’ভা বাহনে খুন্দিয়ায়, আৰু ঠিক সেই সময়তে বাগৰি পৰাৰ সময়তে বিপৰীত দিশৰ পৰা অহা এখন ছুইফ্ট ডিজায়াৰ বাহেখনে খুন্দিয়ায়, আৰু খুন্দিয়াই লৈ যায় প্ৰায় 4 কিলোমিটাৰ পথ, অৰ্থাৎ তিলৈলৈকে, 37 নং ৰাষ্ট্ৰীয় ঘাইপথ তিলৈলৈকে চোঁচৰাই লৈ যায়। কিন্তু বাহনখন ঘটনাটো সংঘটিত কৰিয়ে পলায়ন কৰিবলৈ চেষ্টা কৰিছিল, সেয়েহে চাগে খুন্দিয়াই লৈ গৈছিল। আৰু যিহেতু এটা এটা চোঁচৰাই লৈ গৈছে, নিশ্চয় অৱগত হ'ব চালকজনৰ ঘটনাটোৰ বিষয়ে। কিন্তু এই ঘটনাটো সংঘটিত কৰিয়ে পলায়ন কৰে, আৰু আৰক্ষীক খবৰ দিয়া হয়। আৰক্ষীয়ে খবৰ পোৱাৰ পিছতে লোকজনক উদ্ধাৰ কৰি চিকিৎসালয় লৈ যায়, কিন্তু চিকিৎসকে মৃত ঘোষণা কৰে। কিন্তু কথাটো হ'ল, এই দুয়োখন বাহনে তীব্ৰ গতিত আছিল। প্ৰথমে যি ইন’ভা বাহনখনে খুন্দিয়াই তাত অকণমানো সময় ৰোৱা নাছিল, তাৰ পিছত যিখন ডিজায়াৰ বাহন, ছুইফ্ট ডিজায়াৰ, এই বাহনখনো অকণমানো সময় ৰবলৈ গোটেই কথাখিনি বুজি পালো, বা প্ৰত্যক্ষদৰ্শী যিখিনি ভাষ্য আছিল তাৰ পৰাও গম পালো যে তেওঁলোকে আচলতে পৰিচয় পাবলৈকে মুখখন ঘূৰাইছিল, কিন্তু সেয়া নহ'ল। আপুনি ছুইফ্ট ডিজায়াৰে কি কৰিলে সেয়াও ক'লে। এতিয়া কথা হৈছে যে তদন্ত কেনেকুৱা আগবাঢ়িছে, বাহন দুখন নম্বৰ প্লেট বা সেই সন্দৰ্ভত আৰক্ষীৰ হাতত কি কি তথ্য আহিছে এই মুহূৰ্তলৈকে? তথ্য এই পুৱাৰ ভাগত কি তথ্য পাইছে আমি ঠিক খবৰ পোৱা নাই, কিন্তু নিশা আৰক্ষীয়ে জোৰদাৰ অভিযান চলাইছিলে, তদন্ত চলাইছিল, কিন্তু সেই মুহূৰ্তলৈ একো খবৰ পোৱা নাছিল। যিহেতু ঘটনা সংঘটিত কৰিয়ে তীব্ৰ গতিত বাহনকেইখন ওলাই গৈছিল, আৰু প্ৰত্যক্ষদৰ্শীয়ে ঘটনাটো হোৱাৰ কিছু সময় পিছতে সেই প্ৰত্যক্ষদৰ্শীৰ চকুতো সেই বাহনকেইখনৰ নাম্বাৰ প্লেট, অৰ্থাৎ নম্বৰ তেখেতসকলৰ হেৰি কৰিব নহ'ল, মনত আনিবলৈ নহ'ল। সেই গতিকে এই স্বাভাৱিক, কাৰণ ইমান ডাঙৰ এটা দুৰ্ঘটনা যিটো বৰ্ণনা
করতে শিহরি উঠা একটা বর্ণনা শিহরণকারী একটা বর্ণনা হয়েছে কারণ কেনে ধরনের দুর্ঘটনাটা সংঘটিত হয়েছে গতি সেইখানে সময় সেইগী লোক রক্ষা করবলে বসাবলে চেষ্টা করেছিল নাম্বার নাই কিন্তু এটা কথা হয়েছে দুইখান বাহনে সারি যাব নাকি আমি সুইফট ডিজায়ারখনের কথা বারো বাদে দিল যে সুইফট ডিজায়ারখন রখাবলে কৈছিল হয়তো নিশার ভাগত হয়তো ভয় খাই পেলে আঁতরে যাব পারে কিন্তু যিখনে ঘটনাটো সংঘটিত করলে সেইখান বাহনের সন্ধানত কিন্তু আরক্ষী অভিযান নিশ্চয় চলাইছে গতি তার উপর আৰু হয়তো অধিক তথ্য আপোনাৰ হাতত আহিব এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো আৰু পুনৰ এবাৰ কৈছো মৰাণত এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হৈছে যাৰ বৰ্ণনা কৰা সময় চোৱাটো আচলতে শিহৰিত কৰি তোলা এটা বৰ্ণনা ভয়ংকৰ এটা ঘটনা ভয়ংকৰ হিট এণ্ড ৰান কেছ আমি কৈছো এখন বাহনে মহতিয়াই নিলে তেতিয়ালৈকে মানুহজন জীয়াই আছিলে বুলিয়ে ক'ব পাৰি তেওঁক চিকিৎসালয়লৈ নিবলৈ চেষ্টা চলাই থাকোঁতে আৰু ইফালৰ পৰা আহি এখন চুইফট ডিজায়াৰ বাহনে মহতিয়াই লৈ যায় বহু দূৰলৈকে আৰু চিন মুকাম নাইকিয়া হৈ গৈছে লোকজনৰ কাৰণ মুখাবয়ব এতিয়া চিনিব পৰা অৱস্থাত নাই চাৰি কিলোমিটাৰ দূৰ যিহেতু চুচৰাই লৈ যোৱা হৈছে কাপোৰ কানি সকলো ফালি চিৰি চুৰমাৰ হৈ পৰিছে আনকি লোকজনৰ কোনো ধৰণৰ চিনাক্ত কৰিব পৰা এতিয়া পৰিৱেশ শৰীৰত নাই বুলিও জানিব পৰা হৈছে।